স্কুটি চলোৱা ছোৱালীবোৰ ভাল লাগে মোৰ। কথা আৰু পাঠ প্ৰাণজিৎ বৰুৱা, সংগীত ব্যৱস্থাপনা অনুপম দেউৰীৰ। স্কুটি চলোৱা ছোৱালীবোৰ ভাল লাগে মোৰ। এই চিপ চিপ বৰষুণত বৰষুণ ফালি আগুৱাই যোৱা ছোৱালীবোৰ, তীব্ৰ ৰ'দত ছানগ্লাছ পিন্ধি বেলিক প্ৰত্যাহ্বান জনোৱা ছোৱালীবোৰ ভাল লাগে মোৰ। আমোল মূল সুবাস বিলাই পৰিৱেশটো ৰোমান্টিক কৰি তোলে তেওঁলোকে। তেওঁলোকৰ হাঁহিত দেখা যায় আধুনিকতাৰ আভাস। তেওঁলোকৰ চুলিৰ পৰা ভাহি আহে চানচিল্ক সুবাস। মাতত সৰে তেওঁলোকৰ হৃদয় জুৰুৱা সুৰ। সকলোবোৰ ভাল লাগে মোৰ। পিছে কবিবোৰে তেওঁলোকলৈ কবিতা নিলিখে। কবিতা হেনো মাটিৰ গোন্ধ, খেতিৰ গোন্ধ থকা ছোৱালীকহে চুট কৰে। কিন্তু মনে মনে প্ৰায়বোৰ কবিয়ে যে তেওঁলোকৰ প্ৰেমত পৰে। মুখা সকলোৱে পিন্ধে। স্কুটি চলোৱা ছোৱালীবোৰ, তোমালোকক সঁচাকৈয়ে ভাল লাগে মোৰ। ভাল লাগে তোমালোকৰ ভেম অহংকাৰ। যেতিয়া তোমালোকে কলেজৰ মুখেৰে আগবাঢ়া, আমি চালে আমাৰ ফালেও নোচোৱা, সেইটোও ভাল লাগে। ভাল লগাতো বাধা নাই, এদিনত 14 বাৰ প্ৰেমত পৰাটোতো বাধা নাই। তোমালোকে যিদৰে ভাল পোৱা পালচাৰ, বুলেট চলোৱা ল'ৰাবোৰ, আমিও ভাল পাওঁ ষ্ট্ৰিক, ফ্লাইট, ফ্ৰিজাৰ চলোৱা ছোৱালীবোৰ। বেছি আশা নকৰো। তোমালোকৰ স্কুটি চলোৱা সেই বিশেষ ভংগীমাবোৰ, প্ৰথম স্কুটি লৈ দিয়া সেই এক্সট্ৰা গহীনবোৰ হেঁপাহ পলোৱাই উপভোগ কৰোঁ। সঁচা, স্কুটি চলোৱা ছোৱালীবোৰ, তোমালোকক সঁচাকৈয়ে ভাল লাগে মোৰ। স্কুটি নচলোৱা ছোৱালীবোৰ, তোমালোককো বেয়া নালাগে অৱশ্যে দিয়া। স্কুটি চলোৱা ছোৱালীবোৰ ভাল লাগে মোৰ। কথা আৰু